Welcome to job.info. প্ৰতি সোমবাৰে এটাকৈ ভিডিঅ' থাকে লেটেষ্ট জব নটিফিকেশ্যনৰ ওপৰত। আজি হৈছে সোমবাৰ আৰু আৰম্ভ কৰিব ওলাইছো জব নিউজ। গাইজ, ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে নতুন মোৰ চেনেল এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক, এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে। লগতে বেল আইকনটো ক্লিক কৰিব, যেতিয়া মই নতুনকৈ ভিডিঅ' আপলোড কৰিম আপোনালোকলৈ নটিফিকেশ্যন যায় আৰু লগতে আপোনালোকে ভিডিঅ'টো চাব পাৰে। যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে। লগতে শ্বেয়াৰ কৰক যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। পলম নকৰাকৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিছো। গাইজ, নটিফিকেশ্যনৰ আগতে DTE যদি আপুনি জুনিয়ৰ এছিষ্টেণ্ট আৰু এছিষ্টেণ্ট ষ্ট'ৰ কিপাৰৰ কাৰণে যদি আপুনি এক্সাম দিছিল, তাৰ ৰিজাল্ট দিছে, যদি আপোনালোকে ৰিজাল্টটো চেক কৰা নাই তেনেহলে চেক কৰি ল'ব পাৰে। আৰু তাৰ লগতে নেক্সট টাৰ্মটো হ'ব কম্পিউটাৰ টেষ্ট, অ'কে? যদি আপোনালোকৰ ৰিজাল্ট ভাল তেনেহলে কম্পিউটাৰ টেষ্টৰ কাৰণে ৰেডি হওক, অ'কে? আজি ফাৰ্ষ্ট নটিফিকেশ্যন আহিছে IBPSৰ পষ্টৰ নাম হৈছে প্ৰভিচনাৰী অফিচাৰ আৰু মেনেজমেণ্ট ট্ৰেইনিং, অ'কে? এই দুটা পষ্টৰ কাৰণে ওলাইছে। এজ বিচাৰিছে 20 বছৰৰ পৰা 30 বছৰ বয়সৰ ভিতৰত, অ'কে? আৰু যদি আপুনি ST SC আৰু OBC হয় তেনেহলে ৰিলেকশ্যন যোনটো থাকে সিমানখিনিয়ে পাব, অ'কে? জেনেৰেলি যিখিনি পোৱা যায়। তাৰ লগতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, আপুনি যিকোনো ডিচিপ্লিনৰে হ'ব পাৰে, ছায়েন্স, আৰ্টছ, কমাৰ্চ। তাৰ লগতে যদি আমি চাওঁ আমাক প্ৰভাইড কৰাইছে অনলাইন এক্সাম প্ৰিলিমিনাৰীৰ কাৰণে কেতিয়া হ'ব, 7/10/2017 পৰা 8/10/17 আৰু 14/10/17 পৰা 15/10/17, অ'কে? এইখিনি ভিতৰতে এক্সাম হ'ব, প্ৰিলিমিনাৰী এক্সামটো হ'ব আৰু এই এক্সামটোৰ ৰিজাল্ট কেতিয়া দিব সেইটো হৈছে অক্টোবৰৰ ভিতৰত ৰিজাল্ট দি দিব। তাৰ লগতে নেক্সট এক্সামটো যোনটো মেইন এক্সাম হ'ব, দুটা টাৰ্মত এক্সাম হ'ব, এটা প্ৰিলিমিনাৰী আৰু এটা আছে মেইন। প্ৰিলিমিনাৰীটোতো অক্টোবৰত হৈ যাব আৰু ৰিজাল্ট কেতিয়া দি দিব, নৱেম্বৰত দি দিব, অ'কে? আৰু নৱেম্বৰত কি হ'ব, মেইনৰ কাৰণে এডমিট দিব। আৰু মেইন এক্সাম কেতিয়া হ'ব, 26/11/17 ভিতৰত আপোনাৰ মেইন এক্সাম হৈ যাব। আৰু মেইনৰ ৰিজাল্ট কেতিয়ালৈকে দিয়া বুলি কৈ আছে, ইয়াত হৈছে 12/17 ভিতৰত আপোনাৰ মেইনৰ ৰিজাল্ট দি দিব। তাৰপিছত হ'ব ইণ্টাৰভিউ, ভাইভা টাইপ কিবা হ'ব চাগে, আৰু ভাইভাৰ কাৰণে হ'ব 2018 ভিতৰত ইণ্টাৰভিউ কাৰণেও কল লেটাৰ আহি যাব। ইণ্টাৰভিউ কেতিয়া লোৱা যাব সেইটো হৈছে 1 ফেব্ৰুৱাৰী ভিতৰত ইণ্টাৰভিউ লোৱা যাব। আৰু জব আপুনি কেতিয়ালৈকে পাই যাব, যদি আপোনালোকে এইখিনি টাৰ্মখিনি যদি ক্লিয়াৰ কৰি লয় তেনেহ'লে আপুনি এপ্ৰিলৰ ভিতৰত আপোনাৰ হাতত জব আহি যাব। তাৰ লগতে যদি চাওঁ আমি এপ্লিকেশ্যন ফিজ হৈছে 600 টকা, CST আৰু PWD হয় তেনেহ'লে আপোনাৰ এপ্লিকেশ্যন ফিজ হৈছে 100 টকা, অ'কে? আৰু আপুনি পইচাটো কেনেকৈ দিব লাগিব, এপ্লিকেশ্যন ফিজটো কেনেকৈ দিব লাগিব সেইটো হৈছে অনলাইন 16/8/2017 পৰা 5/9/2017, অ'কে? যদি আমি চাওঁ তেনেহ'লে 5/9/2017 হৈছে লাষ্ট ডেট। লাষ্ট ডেটৰ আগতে যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেনেহ'লে এইখন ফৰ্ম ফিল আপ কৰি দিব পাৰে, অ'কে? আৰু কেনেকৈ এপ্লাই কৰিব সেইটো হৈছে অনলাইন এপ্লাই, ৱেবছাইটটো ইয়াত দিয়া হৈ আছে। আৰু আগতেই কৈছোঁ লাষ্ট ডেট হৈছে 5/9/2017, অ'কে? যদি আপোনালোকে চুইটেবল হয় তেনেহ'লে IPBSৰ ফৰ্মখন ফিল আপ কৰি দিব পাৰে। নেক্সট নটিফিকেশ্যন আহিছে আসাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পৰেশ্যন লিমিটেড, পষ্টৰ নাম হৈছে এছিষ্টেণ্ট একাউণ্ট অফিচাৰ, পষ্ট আছে দুটা, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, আপুনি এনি ডিচিপ্লিনৰ হ'ব পাৰে, আৰ্টছ, ছায়েন্স এণ্ড কমাৰ্চৰ ভিতৰত হ'ব পাৰে। মিনিমাম পাৰ্চেণ্টেজ বিচাৰিছে 55% বিচাৰিছে, অ'কে? তাৰ লগত আপোনাৰ থাকিব লাগিব মেথছ আৰু ষ্টেটিক্স থাকিব লাগিব, অ'কে? নেক্সট পষ্ট ওলাইছে লোৱাৰ ডিভিজন এছিষ্টেণ্ট কাম টাইপিষ্ট, পষ্ট আছে 3টা, মিনিমাম কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ আৰু তাৰ লগতে আপোনাৰ থাকিব লাগিব ছমহীয়া কম্পিউটাৰ চাৰ্টিফিকেট, অ'কে? নেক্সট হৈছে পিয়ন, পষ্ট আছে দুটা, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 8 পাছ, আপুনি 18 বছৰ ওপৰৰ হ'ব লাগিব, 18 বছৰৰ পৰা কিমান বছৰ বয়স কৈছে, 43 বছৰ বয়স কৈছে, অ'কে? নেক্সট লাষ্ট ডেট হৈছে 6/9/2017 আৰু আপুনি কেনেকৈ এপ্লাই কৰিব সেইটো হৈছে অফলাইন, ফৰ্মখন ডাউনলোড কৰি এইটো এড্ৰেছত পঠিয়াই দিলে হ'ল, অ'কে? নেক্সট নটিফিকেশ্যন হৈছে পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট, অ'কে? পষ্টৰ নাম হৈছে একৰেডেড ইঞ্জিনিয়াৰ, পষ্ট আছে 1850 পষ্ট। তাৰ লগতে যদি এডুকেশ্যন কোৱালিফিকেশ্যন চাওঁ তেনেহ'লে লাগিব ডিপ্ল'মা ইন চিভিল ইঞ্জিনিয়াৰিং, অ'কে? চিভিল ইঞ্জিনিয়াৰিং আপোনাৰ ডিপ্ল'মা থাকিব লাগিব আৰু এজ বিচাৰিছে কিমান, 21 বছৰৰ ওপৰৰ বিচাৰিছে। নেক্সট পষ্ট হৈছে গ্ৰাম ৰোজগাৰ সহায়ক, পষ্ট আছে 520, 520টা পষ্ট আছে, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ, তাৰ লগতে যদি আপুনি ছায়েন্স এণ্ড কমাৰ্চ হয় তেনেহ'লে আপোনাক প্ৰিফাৰেঞ্চটো দিব, অ'কে? নেক্সট এজ বিচাৰিছে 21 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰত। নেক্সট পষ্ট হৈছে কম্পিউটাৰ এছিষ্টেণ্ট, পষ্ট আছে 60, 60টা পষ্ট আছে, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ, তাৰ লগতে আপুনি জানিব লাগিব কম্পিউটাৰৰ বেচিক নলেজ এণ্ড ইণ্টাৰনেট স্কিল থাকিব লাগিব, অ'কে? এজ বিচাৰিছে 21 টু 35,
21 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব ওকে চাই নম্বৰ হৈছে একাউণ্ট এচিষ্টেণ্ট পোষ্ট আছে 46 টা এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব কমাৰ্চত অ'কে এজ বিচাৰিছে 21 to 35 21 বছৰৰ পৰা 35 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব অ'কে নেক্সট পোষ্ট ওলাইছে ডিষ্ট্ৰিক্ট MIS মেনেজাৰ পোষ্ট আছে 9টা এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে MCA বা BCA থাকিব লাগিব আৰু এক্সপিৰিয়েঞ্চ থাকিব লাগিব ৰিলেটেড ফিল্ডত অ'কে এজ বিচাৰিছে 21 to 35 অ'কে আগৰ নিচিনাই নেক্সট হৈছে গাঁও পঞ্চায়ত কোৰ্ডিনেটৰ পোষ্ট আছে 1083টা অ'কে এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে BCOM এজ হৈছে 21 to 35 অ'কে সাত নম্বৰ হৈছে ব্লক MIS মেনেজাৰ পোষ্ট আছে 219টা পোষ্ট এডুকেশ্যন কোৱালিফিকেশ্যন BCA BCIT এণ্ড PGDCA অ'কে তাৰ লগতে আপোনাৰ থাকিব লাগিব এক বছৰ এক্সপিৰিয়েঞ্চ এজ বিচাৰিছে 21 to 35 আৰু আপুনি কেনেকৈ এপ্লাই কৰিব সেইটো হৈছে অনলাইন ইয়াত ৱেবছাইটটো দিয়া হৈ আছে লাষ্ট ডেটৰ আগতে এপ্লাই কৰি দিব অ'কে লাষ্ট ডেট হৈছে 31/8/2017 চাৰি নম্বৰ নটিফিকেশ্যন আহিছে IRDAI এচিষ্টেণ্ট মেনেজাৰ অ'কে পোষ্টৰ নাম হৈছে এচিষ্টেণ্ট মেনেজাৰ পোষ্ট টোটেল কিমান আছে 30টা পোষ্ট আছে যদি আমি কেটেগৰী ৱাইজ চাওঁ তেনেহ'লে হ'ব UR-ত আছে 16 PC কাৰণে আছে 7 SC কাৰণে আছে 4 এণ্ড ST কাৰণে আছে 3 অ'কে নেক্সট এজ বিচাৰিছে কিমান 21 to 30 পাছ হৈছে একাউণ্টছৰ কাৰণে লাগে গ্ৰেজুৱেট আৰু মিনিমাম পাৰ্চেণ্টেজ কিমান হ'ব লাগিব 60 নেক্সট হৈছে লিগেল লিগেলৰ কাৰণে লাগে গ্ৰেজুৱেট পাৰ্চেণ্টেজ হ'ব লাগিব 60 আৰু তাৰ লগতে আপোনাৰ থাকিব লাগিব LLB অ'কে নেক্সট হৈছে জেনেৰেল গ্ৰেজুৱেশ্যন লাগে তাৰ লগতে আপোনাৰ থাকিব লাগিব 60% অ'কে যদি এপ্লিকেশ্যন ফিজ চাওঁ তেনেহ'লে হ'ব 650 টকা আৰু যদি আপুনি ST SC আৰু PWD কেণ্ডিডেট হয় তেনেহ'লে আপোনাৰ হ'ব 100 টকা অ'কে কেনেকৈ এপ্লাই কৰিব সেইটো হৈছে অনলাইন এপ্লাই ইয়াত ৱেবছাইটটো দিয়া হৈ আছে লাষ্ট ডেটৰ আগতে এপ্লাই কৰি দিব লাষ্ট ডেট হৈছে 5/9/2017 নেক্সট নটিফিকেশ্যন আহিছে ITBPৰ পোষ্টৰ নাম হৈছে চাব ইনস্পেক্টৰ পোষ্ট আছে 21টা এজ বিচাৰিছে 20 to 25 অ'কে এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে মেট্ৰিক আৰু তাৰ লগতে আপোনাৰ থাকিব লাগিব চিভিল ইঞ্জিনিয়াৰিং ফৰ্ম ৰিকগনাইজ ইনষ্টিটিউট অ'কে এপ্লিকেশ্যন ফিজ হৈছে 200 টকা চবৰে কাৰণে 200 টকা আগৰকেইটাত আছিল কি ST SC PWD কাৰণে কম বাট ইয়াত কি আছে এপ্লিকেশ্যন ফিজ 200 টকাই অ'কে হাউ টু এপ্লাই কেনেকৈ আপুনি এপ্লাই কৰিব সেইটো হৈছে অনলাইন এপ্লাই ইয়াত ৱেবছাইটটো দিয়া হৈ আছে যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেনেহ'লে এই ৱেবছাইটটো থ্ৰুৰে আপোনালোকে এপ্লাই কৰিব পাৰিব লাষ্ট ডেট হৈছে 22/9/2017 অ'কে আৰু আৰম্ভ হ'ব কেতিয়া সেইটো হৈছে 23/8/2017ৰ পৰাহে আৰম্ভ হ'ব চ' আজি ট্ৰাই কৰি লাভ নাই 23 তাৰিখৰ পৰা ট্ৰাই কৰিব যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় আৰু লাষ্ট ডেট হৈছে 22/9/2017 অ'কে নেক্সট নটিফিকেশ্যন আহিছে কম্পিউটাৰ অপাৰেটৰ জব ইন আসাম ছেক্ৰেটেৰিয়েট অ'কে পোষ্টৰ নাম হৈছে কম্পিউটাৰ অপাৰেটৰ পোষ্ট কিমান আছে সেইটো হৈছে 167 পোষ্ট আছে যদি আমি কেটেগৰী ৱাইজ চাওঁ STP কাৰণে আছে 19টা STHৰ কাৰণে আছে 9টা SC কাৰণে আছে 8টা OBC এণ্ড NOBC কাৰণে আছে 32টা UR কাৰণে আছে 91টা আৰু PWD কাৰণে আছে 8টা পোষ্ট অ'কে আৰু নেক্সট ইয়াত ভাগ কৰিছে ইংলিছ লেংগুৱেজ কম্পিউটাৰ অপাৰেটৰ তাৰ কাৰণে পোষ্ট আছে 114 আছামিজ লেংগুৱেজ কম্পিউটাৰ অপাৰেটৰ তাৰ কাৰণে পোষ্ট আছে 53টা পোষ্ট অ'কে এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে গ্ৰেজুৱেট বিচাৰিছে আৰ্টছ ছায়েন্স এণ্ড কমাৰ্চ এনি ডিচিপ্লিনৰ হ'ব পাৰে অ'কে তাৰ লগতে আপোনাৰ থাকিব লাগিব 6 মান্থ কম্পিউটাৰৰ ডিপ্ল'মা বা চাৰ্টিফিকেট আপোনাৰ থাকিব লাগিব অ'কে নেক্সট এজ বিচাৰিছে 18ৰ পৰা 43 বছৰ বয়সৰ ভিতৰত 18 to 43 নেক্সট এপ্লিকেশ্যন ফিজ হৈছে জেনেৰেলৰ কাৰণে আছে 250 এণ্ড SC ST এণ্ড OBC কাৰণে হৈছে 150 অ'কে এপ্লিকেশ্যন ফিজটো আপুনি কেনেকৈ দিব সেইটো হৈছে তেজাৰী চালানৰ দ্বাৰা দিব লাগিব অ'কে হাউ টু এপ্লাই কেনেকৈ আপুনি এপ্লাই কৰিব সেইটো হৈছে অনলাইন এপ্লাই এপ্লাই আৰম্ভ হ'ব কেতিয়া আজিৰ পৰা 21/8/2017 আৰম্ভ হ'ব কেতিয়ালৈকে চলিব সেইটো হৈছে 19/9/2017 ৰাতিলৈকে চলিব অ'কে নেক্সট ৱেবছাইটটো ইয়াত দিয়া হৈছে যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেনেহ'লে এপ্লাই কৰিবলৈ আৰম্ভ কৰি দিয়ক নেক্সট নটিফিকেশ্যন হৈছে NEHADC লিমিটেড পোষ্টৰ নাম হৈছে এচিষ্টেণ্ট মাৰ্কেটিং অফিচাৰ এডুকেশ্যন কোৱালিফিকেশ্যন লাগে গ্ৰেজুৱেট
ইয়াত একো উল্লেখ কৰা নাই, মানে আপুনি এনি ডিচিপ্লিন হ'ব পাৰিব। পোষ্ট আছে দুটা, লোকেশ্যন দিছে গুৱাহাটী এণ্ড দিল্লী, অ'কে। তাৰ লগতে এজ বিচাৰিছে 21 to 40। নেক্সট পোষ্ট হৈছে একাউণ্টেণ্ট, এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট, একো উল্লেখ কৰা নাই, তেনেহ'লে হ'ব এনি ডিচিপ্লিন। তাৰ লগতে কিমান পোষ্ট আছে সেইটো হৈছে তিনিটা, লোকেশ্যন আছে গুৱাহাটী এণ্ড কলকাতা, অ'কে। এজ বিচাৰিছে 20, 21 to 40, তেনেকৈ আপুনি এপ্লাই কৰিব, সেইটো হৈছে ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব, আৰু তলত দিয়া এড্ৰেছটোত আপুনি 14 দিনৰ ভিতৰত, এডভাৰটাইজটো দিয়াৰ 14 দিনৰ ভিতৰত আপুনি এপ্লাই কৰিব পাৰিব, অ'কে। মানে ইয়াত লাষ্ট ডেট আপোনাৰ এডভাৰটাইজ দিয়াৰ পৰা 14 দিন ধৰিছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয় তেনেহ'লে এইটোত এপ্লাই কৰি দিব, লাষ্ট ডেটলৈকে ৰৈ নাথাকিব। গাইজ, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব, যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, লগতে শ্বেয়াৰ কৰক যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট সোমবাৰ আকৌ এবাৰ লগ পাম নতুন জব নটিফিকেশ্যনৰ লগত। আজিলৈ ইমানেই, বাই, জয় আই অসম।